वेलकाम टू असमिया डिजिटल। आज आम यू भिडिओत क्लास टेनर टेक्स्ट बुक फार्ष्ट फ्लाइटर फार्ष्ट जी कविता पॉइम है डास्ट अफ स्नो जी डास्ट अफ स्नो कविता आम आज आलोचना पढ़ीम। यार आगर एट भिडिओत मैं क्लास टेनर जी फार्ष्ट लेसन ए लेटार टू गॉड लेसन तो आम आलोचना आम आगर एट भिडिओत जो भिडिओ तुम लोग चुना ना तेल भिडिओर लिंक मैं ये भिडिओ तल डिस्क्रिप्शन दी तक गई तुम लोग भिडिओ चाह पा सुंदरक मैं ए लेटार टू गॉड लेसन तो सम्पूर्णक मैं इतना आलोचना करूँ। बारू आज आम यू भिडिओत आलोचना डास्ट अफ स्नो कविताटोर ऊपर पॉइमटर ऊपर। कविता लिखिसे एजन अमेरिकान पॉएट है, नाम कि रॉबर्ट फ्रॉस्ट, एजन विशेष जनाजात एजना अमेरिकान पॉएट है। तो जन्म होइसिल 26 मार्च 1874 और मृत्यु होइसिल 29 जानुवारी 1963। एजन बहुत जनाजात विख्यात एजन कवि है, अमेरिकान कवि जाबे नेकि तेखते पोएट्री कवितार सेक्शनर बारे तेखते पुलित्जार एवार्ड पाबले सक्षम होइसिल, माने जेतु पुलित्जार प्राइज लिटारेचार हाईएस्ट प्राइज बुली गोटे वर्ल्डत माने जनाजात है, सेई पुरस्कार पाबले सक्षम होइसिल रॉबर्ट फ्रॉस्ट कविजन आमार कविताटोर कविजने। बारू एतिया आमी कविताटो प्रथमर पर शेषले पढ़ि लওঁ। डास्ट अफ स्नो द वे ए क्रो शुक डाउन ऑन मी द डास्ट अफ स्नो फ्रॉम ए हेमलॉक ट्री हैज गिवन माय हार्ट ए सेंस ऑफ मूड and saved some part of a day I had rued। কি কৈছে এতিয়া আট কবিতা কবিয়ে কি কৈছে the way a crow shook down on me the dust of snow from a hemlock tree। the dust dust মানে কি হয়, dust মানে ধূলি, আমি জেনারেল কি ধূলি, ধূলিক আমি কি কওঁ জেনারেলি মানে ধূলি বিলাও ইংৰাজী কি কয় ডাষ্ট বুলি কয়, ইয়াত কিন্তু ডাষ্ট অফ স্নো বুলি কৈছে। ডাষ্ট অফ স্নো মানে ইয়াত কি হ'ব তেনে ধূলি, বৰফৰ মাটিৰ যি ধূলি সেই ধূলিৰ কথা কোৱা নাই, ইয়াত উল্লেখ কৰিছে বৰফৰ যিটো কণা ফ্লেক্স থাকে, বৰফৰ যি বৰফ পৰাৰ পিছত যদিকে ৱেষ্টাৰ্ণ আমাৰ ইয়াত বৰফ আমি নপৰে, আমি আমাৰ ইমান হেকে আমাৰ যিটো পৰিৱেশ আমি বৰফ দেখা নাই বা বৰফ এনেকৈ আমাৰ গছৰ ওপৰত পৰি থাকে, আমাৰ ঘৰত এনেকৈ বৰফ পৰা দেখা নাই, কিন্তু আমি দেখিছোঁ বেলেগত বা আমাৰ যেতিয়া কাশ্মীৰে হওক বা সেইবিলাক জেগাত বৰফ পৰে বা সেই ৱেষ্টাৰ্ণ দেশবিলাক বেছিকৈ ঠাণ্ডাৰ দেশ হয় সেইবিলাকত কি বৰফ পৰে। চ' এজোপা গছৰ ওপৰত মানে বৰফ উল্লেখ কৰিছে কি হেমলক ট্ৰি, এই হেমলক ট্ৰি উল্লেখ কৰিছে এজনী আৰু কাউৰী, মানে কবিয়ে হয়তো ক'ৰবালৈ গৈ আছে, সেই গৈ থকা পথত এজনী কাউৰীয়ে চুক ডাউন মানে চেকৰ পাছ ফৰ্ম হয় চুক মানে জোকাৰণি তোলা, জোকাৰি তোলা চেক ছেকেণ্ড মানে চেক জোকাৰি তুলিলে। সেই ৰাস্তা গৈ থকা এজনী কাউৰীয়ে কি কৰিলে হেমলক ট্ৰিৰ তলত এজন হেমলক ট্ৰি গছৰ তলৰ ফালে হয়তো কবিয়ে যাতায়াত কেমলা হেমলক ট্ৰি পাইছে, সেই গৈ থকা সময়তে এজনী কাউৰী জোকাৰ মানে হয়তো কাউৰীজনী ক'ৰবাৰ পৰা আহি মেলি সেই সময়তে গছজোপাত পৰিছিলে, নতুবা গছজোপাত কাউৰীজনীয়ে হয়তো আগৰ পৰা পৰি আছিলে আৰু কবিয়ে সেই তলৰ ফালে হেমলক ট্ৰি গছজোপাৰ তলৰ ফালে যোৱাৰ সময়ত কাউৰীজনীয়ে উৰি গুচি গ'ল বা কেমেৰা মুভমেণ্ট কৰিলে, সেই মুভমেণ্টৰ ফলত কি হ'ল কবিৰ মানে গাত বৰফৰ যিবিলাক ডাষ্ট হয় কণা ধৰি বৰফৰ কণা কবিৰ গাত পৰিলে আৰু এটা জোকাৰণিৰ সৃষ্টি কৰিলে, সেই কথা ইয়াত উল্লেখ কৰিছে কবিয়ে। ইয়াত ইয়াত উল্লেখ কৰি কবিয়ে উল্লেখ কৰিছে দুটা মানে নিগেটিভ চেঞ্চৰ কিছুমান শব্দ ইয়াত উল্লেখ কৰিছে, এটা হ'ল ক্ৰ কাউৰী। এতিয়া কাউৰী আমি সাধাৰণতে মানুহে কি কি বুলি কৈছে এটা মানে নিগেটিভ চেঞ্চত আমি কাউৰী ব্যৱহাৰ কৰোঁ, বেয়া বা নিগেটিভ এটা চেঞ্চত আমি কাউৰী ব্যৱহাৰ কৰোঁ, মানে চিহ্নত ব্যৱহাৰ কৰোঁ কাউৰী এটা ভাল বুলি, কাউৰীক দেখাটো বা কাউৰীয়ে কাকা কৰিলে ভাল বুলি আমি অশুভ লক্ষণ বুলি ভাবোঁ, কাউৰীজনী কাকা তেহঁতে কাৰোবাৰ মৃত্যুৰ বাতৰি বা বেয়া খবৰ আনে তেনেকুৱা এটা আমাৰ জনসমাজত বিশ্বাস আছে, আৰু সেই বিশ্বাসটো হয়তো ৱেষ্টাৰ্ণ যি কবিৰ য'ত আছে তাতো সেই এনেকুৱা কথা যে কাউৰীক ভাল চকুৰে নেচায় বা কাউৰীক শুভ লক্ষণ বুলি তাতো গ্ৰহণ নেমানে, মানে কাউৰীয়ে এটা বেয়া ইয়াত কবিয়ে মানে বেয়া দিশতেই কাউৰীক উল্লেখ কৰিছে। আৰু হেমলক ট্ৰি, এই হেমলক ট্ৰি এজোপা হ'ল বিষাক্ত গছ, য'ত নেকি এটা কৈছে হেমলক ট্ৰি এজোপা বিষাক্ত গছ য'ত মানে সৰু সৰু বগা বগা ফুল ফুলে, এই বিষাক্ত গছ কাউৰী এটা নিগেটিভ চেঞ্চত আৰু এটা অশুভ কথা মানে ৱৰ্ড ব্যৱহাৰ কৰিছে, আৰু এটা হেমলক ট্ৰি যিটো নেকি মৃত্যুটো বেয়া অশুভ দিশ অশুভ চিন ব্যৱহাৰ কৰিছে, এতিয়া কি হেমলক ট্ৰিজোপাৰ মানে বিষাক্ত যে বগা সেই বিষত মানুহৰ মৃত্যু পৰ্যন্ত হয়। এতিয়া কাউৰী কৈছোঁ যে কি আমি এটা নিগেটিভ চেঞ্চত যে আমি যেনেকৈ আমি বিশ্বাস কৰোঁ মেকুৰী, ধৰি লওক আমি ক'ৰবালৈ কিবা ওলাই গৈছোঁ বা সেই সময়ত যদি কোনো মেকুৰী এটাই আমাৰ ৰাস্তা পাৰ হৈ দিয়ে ৰাস্তা কাটি তেতিয়াহ'লে আমি কওঁ কি ভাল সেই দিনটো আৰু ভাল নহ'ব, আমাৰ সেই দিনটো হয়তো কিবা এটা বেয়া ঘটিব আমাৰ লগত, हेनेके आमी विश्वास करूँ काउरी मेकुरीटा पार हो गले आमार भाल नहय भाल केतिया भाल बुली आमी भाबो ठीक तेने काउरीटो हेतु सेन्सटिया व्यवहार करा होइसे बा कोनो आमी विश्वास करूँ जे घर पर जो उलाय जाऊ पिछफलर पर कोनबाय भाल कामत हुफ कामत उलाय गले पिछफलर माटिबले ने पाए तेने हले आमी कोनबाय माटिते हले ए कामतो नहब आरो तेनुका बेया एखन आमी भाबो नहय हे तेनेकै बे अंधविश्वास किसुमान कथा माने अंधविश्वासर एटा दिखे तुलि धरा होइसे कबिये हे अंधविश्वास बा जेबिला अहुव बुली होबा हय हेबिलाक यात उल्लेख करिसे माने यात कबिये मुडटो हयतो ভাল आमी सेकेंड पार्ट आमी ভালকে পঢ়িবলে পাম বা গম পাম যে কি কবিৰ মুডটো ভাল নাছিলে দিনটো এনেও ভাল নাছিলে হেনকা বেয়া দিনতে কবিয়ে কৰবালে গৈ থাউতে তাতে কাউৰী এজনী কাউৰী কি কৈছে হেমলক ট্ৰি তাৰ বিখাক্ত গছ হে হেমলক ট্ৰি জোপা ওপৰৰ পৰা বৰফৰ ধুলিকণা বৰফৰ ধুলিকণা টুকুৰা তাহাতৰ ওপৰত কবিৰ ওপৰত গিয়া দিছে এনে কাউৰীটো এনে বেয়া বুলি অশুভ বুলি ভাবো তাতে আকৌ হেমলক ট্ৰি বিখাক্ত গছটো নেগেটিভ সেন্স হয় মানে আৰু বেয়া হ'ব তেনুকা এটা भाव भाव प्रकाश करिसे माने गुटे बेया एटा नेगेटिव सेन्सर कथा ए फर्स्ट सेन्सर आज कबिये ए कविताटो उल्लेख करिसे तार पिছত আহিলে हैज गिवन माय हार्ट ए सेन्स अफ मूड एंड सेफ सम पार्ट अफ ए डे आई हैड रूट कि कइसे किंतु कवि ए सेकेंड स्टेन्जात बा सेकेंड स्टेन्जात कवि कि कइसे मो अंतरटा जुकान माने अंतर जिदो एटा भाव आছিলে मो मूड टु जे बेया एटा मूड कवि माने आई हैड रूट रूट माने कि अनुशोचना भुगी थका पस्ता पस्तुआ एनेकुवा अनुशोचनात भुगी थका एटा दिन आছিলে कबिर हे अनुशोचनात भुगी थका दिनटुर एटा अंश हे काउरीजुनिये जे जुकाउरी दिले बरफर टुकुरा गात परिले हेमलक ट्री जुपार परात हेतु परार पिछते कबिर कि कइसे मुडटु सेन्स होइ गल कि हले बेसी बेया लयने बेसी भालो भालोले सेन्स होइ गल कि कइसे सेन्स अफ मुड अंतर जि बेया अंतर जि मन आ मनटु मुडटु सेन्स करिले आरो दिनटुर एटा जितु अंश एटा सम पार्ट अफ द आई हैड रूट माने जितु अंश एटा दिनर दिनटुर एटा अंश जि म अनुशोचनात भुगी आसिलु दिनटु म ভাল नासिले बेया बेया अनुभव करि आसिलु दुख अनुभव करि आसिलु सर अनुभव माने हेनुवा अनुभव करि आसिलु हे दिनटुर एटा अंश म नतुन ভাল दिनर সন্ধান দিলে বা এটা ভাল মুডটু মো মনটু ভৰাই তুলিলে মাম বেয়া অনুশোচনাত ভুগি থকা দিনটু পিছৰ অংশ তেনে হলে কবিতাৰ কি হৈছে কবি হেই যে কাউৰীজুনিয়ে हेमलक ट्री जुपा गजोपा बरफर टुकुरा पेलाइ दिले तार पिछते तेखेतर मुडटो चेन्ज हो गल आरो जि दिन अनुष्ठान भुगी आसिले तार पिछर दिन तेखेतर भाल हो गल बा हालटा भाल मनटो भाल भाल लय आही गल एटा कबिये एतय बुझाबो बिचारिसे जे आमी किछुमान बस्तु आमी नेगेटिव बुली भाबो जिबिला अशुभ बुली आमी भाबो आमार विश्वास हय जे किछुमान बस्तु आमार अशुभ किन्तु हे प्रकृतिते हेबिला अशुभ नहबो पारे आमार मनटोर ओपर डिपेंड करिबो हेबिला आमी शुभ हिसाबे लौने अशुभ हिसाबे लौ एटा मेकुरीटो पार हो जाय एटा मेकुरीटा आमी कम जे कबार लाग गले मेकुरीटा जे आमार रास्ता काटिते हले आमार दिनटो बेया हबो किन्तु मेकुरीटो पार होवार माने जे आमार दिनटो बेया हबो ता किन्तु एटो आमार विश्वास एटो अंधविश्वास बा किबा आमार एटो विश्वास हय हे विश्वासत आमी जे दिन बेया बुली हबो ता हले हयतो दिनटो बेया हबो पारे बा हे मेकुरीटो पार हो जे आमी बेया बुली हाबिबला किबा थाकियो पारे बा प्रकृतिते किबा बेया हय जानो हेतु आमी पिछर भागत अंशते हम दिनटुर पिछर पिछर बिन्दुते आमी गम पाम जे हसाकै किबा हे मेकुरीटो पार होवार कारणे बा आमी किबा हाबि ललु जे किबा अशुभ बुली हाबिलु कबात उलाय जोआ हमन किन्तु किबा बेया बस्तु देखिलु बा काउरीजुनिये माति दिले काउरीजुनिये काका कोआ जे कर्म मृत्यु खर पामी तेनुवा किबार का नेगेटिव कथा हे हेनुका कोनो हब पारे जानो हेतु नहबो पारे माने यात कि कइसे काउरी एजने एटा नेगेटिव सेन्स एटा बेया एटा अशुभ चिन हय हेमलक ट्री एटा बिखाक्त गछ हय हे एटाও नेगेटिव सेन्सर कबिये उल्लेख करिसे इमाने नेगेटिव थकार सत्त्वेও সেই দিনটো সেই নেগেটিভ মানে সেই নেগেটিভ বস্তুবিলাকেও কি কৰিলে কেতিয়া মানুহৰ মনটো মানে ভৰাই তুলিব পাৰে বা ভালৰ দিশে গতি কৰাই দিব পাৰে এটা তেতিয়াহ'লে কবিয়ে হিতে কৈছে যে কি সেই কাউৰীজনী অশুভ এটা দিশ অশুভ বুলি উল্লেখ কৰিছে প্ৰথম চেঞ্জাত বা হেমলক ট্ৰি ডাষ্ট এইবিলাক মানে কিমান নেগেটিভ চেন্সৰ ৱৰ্ড হয় এইবিলাক সেই কাউৰীজনীয়ে কি কৰিলে তেখেতে তেতিয়াহ'লে কবিৰ মনটোত মানে এটা আশা সঞ্চাৰ দিলে বা যি অনুষ্ঠান ভুগি এটা দিন সেই অনুষ্ঠান ভোগা অনুষ্ঠানলৈ আঁতৰাই এটা মনটো তেখেতৰ ভাল লগা এটা দিনলৈ পৰিৱৰ্তন কৰি দিলে গতিকে মানুহৰ বিশ্বাস কিছুমান ভাল ভাল বুলি যে আমি ভাবি লওঁ কিছুমান বেয়া কথা বেয়া বস্তু মানে যিবিলাক আমি মানুহৰ অন্ধবিশ্বাস আছে সেই অন্ধবিশ্বাসো নামানি যে আমি দিনটো মানুহৰ হেই থাকে অন্ধবিশ্বাস যিবিলাক অন্ধবিশ্বাস মানে মানিব অন্ধবিশ্বাসবিলাক মানুহৰ মনৰ পৰা আঁতৰাব লাগে আৰু সকলোবিলাক আমি পজিটিভ দৃষ্টিৰে চাব লাগে जिला प्रकृतते विज्ञानगतভাৱে যদি হেবিলা হসাকৈ শুদ্ধ নহয় সত্যতা প্ৰমাণ নহয় তেতিয়ালৈকে মানুহে অন্ধবিশ্বাসত বিশ্বাস কৰিব নালাগে সো এই ডাস্ট অফ স্নো কবিতাটো এটা সুন্দৰ সৰু কবিতা এই কবিতাটোতে কবিয়ে ইমান সুন্দৰকৈ ইমানখিনি কথা ফুটাই লৈছে সো আমাৰ এপিছড মই আৰু এটা ভিডিঅ'ত ইয়াৰ কুৱেশ্যন এনচাৰবিলাকৰ বিষয়ে আলোচনা কৰিম যদি তোমালোকৰ এই কোৱেশ্চন সব জানা থাকে তেতিয়াহলে মোৰ ভিডিও সাবস্ক্ৰাইব কৰি লবা আৰু যদি ভিডিওটো ভাল পাইছা তেতিয়াহলে লাইক কৰিবা শেয়াৰ কৰিবা বন্ধুসকলৰ লগত আৰু যদি কিবা ডাউট আছে তেতিয়াহলে মোৰ কমেন্ট সেকশনত কমেন্ট কৰি সুধিব পাৰা মই তাৰ নিশ্চয় হেইবিলাক মই ক্লিয়াৰ কৰাৰ চেষ্টা কৰিম আৰু যদি কিবা ফিডবেক থাকে তেতিয়াহলে মই যদি কিবা ভুল হৈছে বা মই যদি কিবা কৰি ভালকে বুজাবলৈ জানা নাই তেতিয়াহলে ফিডবেক দিব পাৰা মই নেক্সট টাইম হেইবিলাক ইমপ্ৰুভ কৰিবলৈ চেষ্টা কৰিম সো থ্যাঙ্কস ফৰ ওয়াচিং।